হ্যালো ভিউয়ার্স, ইউসুফ আপডেটৰ নতুন এটা ভিডিঅ' লৈ আপোনাক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চাওক, আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ভিডিঅ' লৈ, য'ত আলোচনা কৰিম চাওক এটা লিষ্টৰ বিষয়ে। একচুৱেলি আয়ুষ্মান কাৰ্ডৰ যিটো চূড়ান্ত তালিকা বা ফাইনেল লিষ্ট, সেই লিষ্ট কিন্তু ডিক্লেয়াৰ কৰিলে। চ' চাওক, আপোনাৰ যদি নাম এইটো লিষ্টত থাকে, আপুনি কিন্তু নিশ্চিতভাৱে আয়ুষ্মান কাৰ্ড আপুনি বনাব পাৰিব। চ' আপুনি আয়ুষ্মান ভাৰত কাৰ্ডৰ সুবিধা পাবলৈ হ'লে কি কি মানে ডকুমেণ্টছ লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, সবিশেষ মই আলোচনা কৰিবলৈ চেষ্টা কৰিম। লগতে পোনপ্ৰথমে মই আজিৰ যি এই চূড়ান্ত তালিকা, সেয়া ডাউনলোড কৰি দিবলৈ চেষ্টা কৰিম। চ' আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব, মই গোটেইখিনি বস্তু এ টু জেড বুজাই দিবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ। আপুনি যদি মোৰ এইটো চেনেলত আজি নতুনকৈ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব, যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰে। চ' আহক, পলম নকৰাকৈ ভিডিঅ'টো আমি এতিয়াই আৰম্ভ কৰোঁ। চ' চাওক, আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব, আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু তাত চিম্পলি টাইপ কৰিব লাগিব pmjay.gov.in। চাওক, আপুনি এনেকৈ চিম্পলি pmjay.gov.in চিম্পলি এনেকৈ লিখি চাৰ্চ কৰি দিব। আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা ইণ্টাৰফেচ খোল খাব। আৰু এইটো ইণ্টাৰফেচত আহি আপুনি কি কৰিব লাগিব, আপোনাৰ মোবাইলটো যি ৱেবছাইট, এই ৱেবছাইটটোৰ চাওক আপুনি টপ কৰ্ণাৰৰ থ্ৰী ডটত ক্লিক কৰি ছাইটটো আপুনি ডেস্কটপ ছাইটত লৈ ল'ব। চাওক, আপুনি যেতিয়া ডেস্কটপ ছাইট কৰি ল'ব, এতিয়া চাওক আপোনাৰ লেফ্ট ছাইডত মেনু বুলি এটা অপশ্যন আছে, চিম্পলি মেনুত এনেকৈ ক্লিক কৰি দিয়ক। আৰু মেনুত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু চাওক তলত লক্ষ্য কৰিব, আপুনি পৰ্টেলছ বুলি আছে, আৰু পৰ্টেলছৰ তলত আপুনি দেখিবলৈ পাব কেইবাটাও অপশ্যন আছে। ইয়াৰ পৰা আপুনি ভিলেজ লেভেল SECC ডাটাটো ছিলেক্ট কৰি ল'ব। চাওক, যেতিয়া আপুনি ভিলেজ লেভেল SECC ডাটাত এনেকৈ ছিলেক্ট কৰি দিব, চাওক এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱাকৈ নতুন এটা ইণ্টাৰফেচ খোল খাব। আৰু ইয়াত চাওক কৈছে এণ্টাৰ মোবাইল নাম্বাৰ, আপুনি ইয়াত মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব লাগিব। আৰু তাত তলত আছে চাওক গেট OTP, চিম্পলি আপুনি গেট OTPত ক্লিক কৰিব লাগিব। গেট OTPত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ মোবাইলত এটা OTP আহিব, আপুনি কি কৰিব লাগিব, OTPটো বহাব লাগিব। OTPটো আহি গৈছে, আপুনি OTPটো এনেকৈ এণ্টাৰ কৰি দিব। OTP এণ্টাৰ কৰাৰ পিছত আপুনি কি কৰিব লাগিব, চাওক আপোনাক এটা কেপচা ভেলু দিব, কেপচা ভেলুটো আপুনি এণ্টাৰ কৰিব লাগিব। চাওক, মোৰ কেপচাটো মই এনেকৈ এণ্টাৰ কৰি আছোঁ, আপুনি আপোনাৰ যিটো কেপচা থাকিব সেয়া এণ্টাৰ কৰিব। আৰু যেতিয়া আপুনি OTP বহুৱাই এনেকৈ কেপচাটো বহুৱাই দিব, তাৰপিছত চাওক তলত দেখা পাইছে লগ ইন বাটন বুলি, চাওক আপুনি চিম্পলি ইয়াত লগ ইনত ক্লিক কৰি দিব লাগিব। আপুনি চিম্পলি চাওক যেতিয়া এনেকৈ লগ ইন বাটনত ক্লিক কৰি দিব, আৰু লগ ইন বাটনত এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। আৰু ইয়াত আহি আপুনি কি কৰিব লাগিব, চিম্পলি আপুনি ইয়াত কেইবাটাও ছিলেক্ট অপশ্যন দেখা পাব। ইয়াত আপুনি পোনপ্ৰথমে ছিলেক্ট অপশ্যনত ক্লিক কৰিব, ইয়াৰ পৰা আপুনি আপোনাৰ ষ্টেট নেমটো ছিলেক্ট কৰি ল'ব। চাওক, ষ্টেট নেমটো ছিলেক্ট কৰি লোৱাৰ পিছত আপুনি চাওক ডিষ্ট্ৰিক্ট নেম বুলি এটা অপশ্যন আছে, তাত আকৌ ছিলেক্ট কৰিব আৰু আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো ছিলেক্ট কৰি ল'ব। নেক্সট চাওক ব্লক টাইপটো আপুনি ছিলেক্ট কৰিব, ব্লক ULB, আপুনি চিম্পলি ইয়াত ব্লক বুলি ছিলেক্ট কৰিব। তাৰপিছত চাওক ব্লক নেম বুলি আহিছে, নেক্সট আপুনি আপোনাৰ যিটো ব্লক হয় ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। নেক্সট আছে আপোনাৰ ভিলেজ নেম, চাওক আপুনি চিম্পলি কি কৰিব, ইয়াৰ পৰা আপোনাৰ যিটো ভিলেজ নেম হয়, ভিলেজ নেমটো ইয়াৰ পৰা আপুনি চিম্পলি ছিলেক্ট কৰি ল'ব। আৰু ভিলেজ নেমটো ছিলেক্ট কৰি লোৱাৰ লগে লগে কিন্তু আপুনি চাওক দুটা অপশ্যন তলত দেখা পাব, এটা আছে চাৰ্চ আৰু এটা আছে ৰিচেট। চ' আপুনি চিম্পলি ইয়াত চাৰ্চ অপশ্যনত এনেকৈ ক্লিক কৰি দিয়ক।
আৰু চাওক চাৰ্চ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত যিটো গোৰেশ্বৰ ধূলাবুৰী এইটো মোৰ মানে গোৰেশ্বৰ ব্লকৰ আণ্ডাৰত ধূলাবুৰী গাঁৱৰ মোৰ যিটো মানে আয়ুষ্মান কাৰ্ডৰ লিষ্ট সেয়া কিন্তু মই ডাউনলোড কৰিছোঁ। চ' চিম্পলি চাওক ডাউনলোডৰ তলত পি ডি এফ ফাইল বুলি এটা আছে, আপুনি চিম্পলি পি ডি এফত এনেকৈ ক্লিক কৰি দিব। আৰু চাওক পি ডি এফত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু চাওক পি ডি এফটো আপোনাৰ যিটো মানে এণ্ড্ৰইড ফোন সেই এণ্ড্ৰইড ফোনত কিন্তু পি ডি এফটো আপোনাৰ ডাউনলোড হৈ যাব। আৰু চিম্পলি এইটো ডাউনলোড হোৱাৰ পিছত চিম্পলি আপুনি কি কৰিব চাওক, আপোনাৰ যিটো নাম এইটো চিম্পলি ওপৰত দেখা পাইছে চাৰ্জ আইকন, চিম্পলি ইয়াত ক্লিক কৰিব। আৰু চাৰ্জ আইকনত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপুনি আপোনাৰ যিটো নাম ইয়াৰ পৰা আপুনি চাৰ্চ কৰি ল'ব পাৰিব। যদি আপোনাৰ এইটো লিষ্টত নাম আছে তো আপুনি কনফাৰ্ম হওক যে আপোনাৰ আয়ুষ্মান কাৰ্ডখন কিন্তু হ'বই হ'ব। চ' যিয়ে নহওক ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো চাই যদি আপোনাৰ অকণমানো উপকাৰত আহিল বুলি ভাবিল চ' ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক, কিয়নো মই এইটো চেনেলত নিত্য নতুন ইনফৰ্মেটিভ তথা জব ৰিলেটেড কিছুমান ভিডিঅ' আপলোড কৰি থাকোঁ। চ' আজিলৈ ইমানতে এৰিলোঁ, জয় আই অসম, বাই বাই।